হেল্ল' গুড ইভিনিং এণ্ড ৱেলকাম বেক টু এক্সাম ক্ৰেকাৰছ চ' আজি বহুত দিনৰ পাছত একচুৱেলি এটা দীঘলীয়া ব্ৰেকৰ পাছত আজি আকৌ নতুন এটা ভিডিঅ' লৈ আহিছোঁ ইউটিউবত বহুত দিনৰ মূৰত বা বহুত এটা দীঘলীয়া গেপৰ পাছত এটা ভিডিঅ' আপলোড কৰিব লৈছোঁ চ' যিহেতু আমি এটা ছিৰিজ কণ্টিনিউ কৰি আছিলোঁ পেডাগজিৰ ওপৰত ফৰ আছাম টেট চ' পেডাগজিৰ সেই চিৰিজটো মাজত এটা গেপ আছিলে অ্যান্ড এটা আক যত আমি শেষ করেছিলাম বা যত আমি ষ্টপ এটা তাৰ তারপর আপনি আমি কৰি তাৰ রিভাইন আমি আসো কৰি আস গতিকে আজির এইটো হব টুয়েন্টিকে নম্বৰ ক্লাছ অ্যান্ড আজিৰ ক্লাছত আমি ডিসকাশ কৰিম প্যাডাকজির থাৰ্ড ইউনিট এডুকেশন সাইকোলজি সরি এডোলসেন্স সাইকলজি নট এডুকেশনাল এডলসেন্স সাইকোলজি হব এখন এখন হবো থাৰ্ড ইউনিটৰ প্ৰথম টপিক সিগনিফিকেন্স অফ এডালচেঞ্চ পিৰিয়ড চ' আশা কৰোঁ আপোনালোকে সকলোৱে ভাল পাব এণ্ড আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব এণ্ড যদি কিবা থাকে ডেফিনেটলি কমেণ্ট বক্সত আপোনালোকে জনাব পাৰিব ঠিক চ' আকৌ সেই ছেইম একেই বাট এই ভিডিঅ'টো লাইভ নহয় এইটো ৰেকৰ্ডেড হয় বাট য়েছ আপোনালোকে ইয়াত আপোনালোকৰ কমেণ্ট এফালৰ পৰা দি যাব পাৰিব কমেণ্ট ইন দ্য চেন্স মই যেতিয়া কুৱেশ্যনটো কৰি আজৰি হ'ম আপোনালোকে নিজৰ যেটো আনসার যেটো আপোনালোকে সঠিক অপিনিয়ন বুলি ভাবে সেই অপিনিয়নটো আপনার আপনার কমেন্ট বক্স কমেন্ট জনাব পাৰিব সো ইউ ইউল বি এবল টু নো যে আপোনালোকৰ প্রিপারেশন কেনে চলিছে ইয়েস এণ্ড ইয়া আৰু এটা কথা যে আমি অলৰেডি ক্লাছেছখিনি লাইভ প্লাস যিবোৰ ক্লাছেছ প্লাস কোর্সর ক্লাছত এটা বেচ অলৰেডি কমপ্লিট কৰি আমি নতুন বেচ ষ্টাৰ্ট কৰিছোঁ নতুন বেচে প্যাডাগজির লাইভ ক্লাছ বা ক্লাছ ক'ৰ্ছৰ লাইভ ক্লাছেছবোৰ তেওঁলোকে লাভ কৰিয়ে আছে যদি আৰু কোনোবাই জইন কৰিব বিচাৰে আপোনালোকে ডেছক্ৰিপশ্যনত গৈ লিংক চাব পাৰে এপটো চেক কৰিব পাৰে আপোনালোকে তাত ছাবস্ক্ৰিপশ্যন ল'ব পাৰে এণ্ড ইউ কেন জইন মাই লাইভ ক্লাছেছ গতিকে লাইভ ক্লাছেছ অলৰেডি আৰম্ভ হৈ গৈছে এণ্ড তাত প্লাছ কোৰ্চ চলিয়ে আছে ছেকেণ্ড বেচ এইটো এটা বেচ অলৰেডি শেষ হ'ল ছেকেণ্ড বেচ অলৰেডি চলিয়ে আছে চ' ইউ কেন জইন ডেৰ এণ্ড অকল পেৰাগজি বুলিয়েই নহয় তাত আপোনালোকে বাকী অন্যান্য যিখিনি ৰিলেটেড টপিক বোৰ আছে যেনে আছাম এণ্ড ইটছ পিপল বা আছাম হিষ্ট্ৰি সেই গোটেই বিষয়খিনি আপোনালোকে তাত লাভ কৰিব পাৰিব য়েছ চ' লেটছ ষ্টাৰ্ট টুডেছ ছেন এণ্ড বিফ'ৰ ষ্টাৰ্টিং দ্য চেচন লেট মি ইণ্ট্ৰডিউচ মাইছেল্ফ মাই নেমি জানন খাতি আই এম প'ষ্ট গ্ৰেজুৱেট ইন এডুকেশ্যন ফ্ৰম গুৱাহাটী ইউনিভাৰ্চিটি আই হেভ কোৱালিফাইড এন টি আই ইউ জি চি নেট এন ইছ লেট আৰু যোৱা পাঁচ বছৰ ধৰি পঢ়াই আছোঁ এণ্ড বিশেষকৈ পেডাগোজিৰ কাৰণে যোৱা তিনি বছৰ ধৰি মই পেডাগোজিৰ কাৰণে বিভিন্ন অনলাইন প্লেটফৰ্ম এজৱেল এজ অফলাইন প্লেটফৰ্মতো পঢ়াই আছোঁ বিভিন্ন অনলাইন প্লেটফৰ্ম যেনে এক্সাম ক্ৰেকাৰছ বা এনেকৈ এডমিটো মই পে পেডাগোজিৰ কাৰণে ইন' পঢ়াইছোঁ গতিকে এতিয়া আপোনালোকে ইয়াৰ পৰা লাভ উঠাব পাৰিব এণ্ড ই কাৰেণ্টলি আই এম পাৰ্চুইং মাই পি এইচ ডি অ'কে চ' দিছ ইজ পেডাগজি ফৰ হায়াৰ ছেকেণ্ডেৰী এণ্ড হাই স্কুল টেট চ' উই উইল ডিছকাছ চাম এম চি কিউ আৰু এম চি কিউৰ লগতে অকণমান ডিচকাশ্যনবোৰ আছে সেইখিনি আমি ব্ৰিফলি ডিছকাছ কৰি আমি এম চি কিউ ডিচকাছ কৰিম চ' ডেফিনেটলি ইউল গেট ইউল বি বেনিফিটেড ফ্ৰম দিছ ভিডিঅ' চ' শেষলৈকে চাবলৈ নাপাহৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব এণ্ড ইফ ইউ ৱান টু জইন দ্য ক্লাছেছ ক্লাছ ক'ৰ্চৰ ক্লাছবোৰ যদি জইন কৰিব বিচাৰে ইউ গাইজ আৰ ম'ষ্ট ৱেলকাম ইউ কেন চেক দ্য লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স অ'কে চ' লেটছ ষ্টাৰ্ট চ' এডল্ট চেন্স পিৰিয়ড বা চিগনিফিকেঞ্চ অফ এডাল পিৰিয়ড চ' উই অল নো উই অল হেভ কাম এজ এডল যিটো আমাৰ এইজ বা এই টাইম পিৰিয়ড আমাৰ আমি সকলোৱে এই টাইম পিৰিয়ড খিনি পাৰ কৰি আহিছো য়েছ চ' এডাল চেন্স ইজ এ পিৰিয়ড অ' ইজ এ ষ্টেজ অফ ডেভেলপমেণ্ট ইন হিউমেন লাইফ মানুহৰ জীৱনৰ এটা বিকাশৰ এটা ষ্টেজ বা স্তৰ যিটো চাইল্ডহুড আৰু এডাল্টহুডৰ মাজত থাকে ডেট মিন ইট ষ্টাৰ্টছ ফ্ৰম ইলেভেন টু টুৱেলভ ইয়েৰ্ছ এণ্ড ইট এণ্ডছ ইন এইটিন অ নাইনটিন ইয়াৰ্ছ চ' সেই সমস্যা যিটো থাকেই আমাৰ সেই আঠ ন বছৰৰ যিখিনি সময় সেই সময়খিনিক এডাল চেঞ্চ বুলি কোৱা হয় আৰু এডল্ট চেঞ্চ এইকাৰণে ইম্পৰ্টেণ্ট কিয়নো আপোনালোক এতিয়া হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী শিক্ষক হ'ব য়েছ গতিকে আপোনালোকে এইসকল ল'ৰা ছোৱালীৰ লগত ডিল কৰিব লাগিব য়েছ ইউ হেভ টু ডিল উইথ দ্য এজ গ্ৰুপ দ্য চিলড্ৰেন অ' দ্য ইউ ন' ষ্টুডেণ্টছ হু আৰ ইন দিছ পাৰ্টিকুলাৰ ষ্টেজ চ' গতিকে আপোনালোকৰ কাৰণে এডল্ট চেন্সৰ বিষয়ে জনাতো খুবেই ইম্পৰ্টেণ্ট আৰু ইয়াত আমি এডল্ট চেন্সৰ বিভিন্ন বস্তুবোৰ ডিচকাছ কৰিম এডল্ট চেন্সৰ কেৰেক্টাৰষ্টিক্সৰ পৰা লৈ এডল্ট চেন্সৰ ডেফিনেশ্যনছ বা এডালট চেন্সৰ মিনিং ঠিক এডাল্ট চেন্সৰ মিনিং বুলি ক'বলৈ মই অলৰেডি ক'লোঁৱেই আপোনালোকক যে দিছ ইজ দ্য এজ ৱেৰ এ চাইল্ড ইজ অনিজ ইউন' এপেক্স অফ দ্য ডেভেলপমেন্ট তো সকল ধরনের বিকাশ একদম পিকত থাকে বিথ ইমোশনাল সশিয়াল ফিজিক্যাল মেন্টাল সকলো ধরনের বিকাশব পিকত থাকে এন্ড ডিউরিং দিছ এজ এই এই সময়স ল ইউনো সাংঘাটি ধরনের একটা পরিবর্তন ফেস করবল হয় সাংঘাতিক ধরনের চেঞ্জেসলকে ফেস করবল হয় ক্লিয়ার সো ডিউরিং এডলশেন্স ইউ এক্সপিরিয়েন্স সিগনিফিকেন্ট চেঞ্জ ইন বডি এন্ড মাইন্ড গ্ৰেপলিং উইথ চেল্ফাৰনেছ এণ্ড এট্ৰেকশ্যন টু দ্য অপজিট জেণ্ডাৰ য়েছ আমি এইখিনি চবেই আমি ফেচ কৰি আহিছোঁ চ' কট বিটুইন চাইল্ডহুড এণ্ড এডাল্টহুড ইউ শ্বৰ্ট টু নেগেটিভ নেভিগেট আ ৱৰ্ল্ড ফিল্ড উইথ চেলেঞ্জেছ এছপায়াৰিং টু টৰ্ণ ইট ইনটু আ বেটাৰ প্লেচ চ' এডাল্ট চেন্স আমাৰ এনেকুৱা এটা ষ্টেজ হয় য'ত নেকি আমি ইউ ন' সকলো চেইঞ্জ কৰিব বিচাৰোঁ যিহেতু আমি নতুন এটা পৰিস্থিতি আমি ফেচ কৰোঁ বা আমাক সমাজে নতুন দৃষ্টিৰে চোৱা আৰম্ভ কৰে আমি নতুন এক্সপেৰিয়েঞ্চ কিছুমান ফেচ কৰোঁ গতিকে আমি এনেকুৱা এই ষ্টেজত এনেকুৱা আমাৰ ফিলিংছ থাকে যে নাই যিখিনি বেয়া আছে সেই বেয়াখিনি আমি সম্পূৰ্ণ চেঞ্জ কৰি পেলাম ঠিক আছে চ' য়'ৰ এক্সপেৰিমেণ্টছ ও আৰ বথ একৰেটিং এণ্ড ফ্ৰাষ্টেটিং অফ এন মেড উইথ ৰেজিষ্টেঞ্চ এক্সপেক্ট এক্সেপ্ট ফ্ৰম য়ৰ ফ্ৰেণ্ডছ চ' এই সময়ছোৱাত আমাৰ কি হয় আমাৰ ফ্ৰাষ্ট্ৰেশ্যনবোৰ থাকে মানে আমি যিখিনি কৰিব বিচাৰোঁ হয়তো ফুলফিল নহয় বা ছ'চাইটিয়ে হয়তো ছাপৰ্ট নকৰে গতিকে তাত আমি অকল ছাপৰ্ট কাৰ পৰা পাওঁ আমি ফ্ৰেণ্ডছৰ পৰা পাওঁ গতিকে ফ্ৰেণ্ডছ চাৰ্কল অলছ' প্লেজ আ ভেৰি ইম্পৰ্টেণ্ট ৰ'ল ডিউৰিং এডালচেঞ্চ অ'কে চ' এডালচেনছ ইজ এ ফেজ অফ লাইফ অফ এ পাৰ্চন ৱেন হি ইজ ন' মোৰ আ চাইল্ড এণ্ড নট য়েট এডাল্ট য়েছ চ' চাইল্ডো নহয় আৰু এডাল্টো এতিয়ালৈকে হোৱা নাই যে এই সময়ছোৱাটো ইমানেই কনফিউজিং ষ্টেট যে ইয়াত আমাক চ'চাইটিয়ে ডাঙৰ হিচাপে তেওঁলোকে আমাক একচেপ্ট নকৰে ঠিক আছে দে ডণ্ট ট্ৰিট আজ এজ লাইক ইউ ন' উই আৰ মেচিঅ এণ্ড এট দ্য চেম টাইম আমি চাইল্ড হৈ নাথাকোঁ বা চাইল্ডহুডত যিসকল থাকে তেওঁলোকতকে আমি ডাঙৰ গতিকে উই ৱান্ট টু প্ৰুভ দেম দে এল্ডাৰ এণ্ড এট দ্য চেম টাইম দেৰ আৰ দ্য এল্ডাৰ পাৰ্চন অফ দ্য চ'চাইটি হু ডেপ্ট আজ এজ দ্য এল্ডাৰ পাৰ্চন য়েছ চ' দ্য লাইফ ইজ ফুল অফ প্ৰিমেণ্ড এনাৰ্জি ইয়াত সকলো ধৰণৰ চেঞ্জেছবোৰ থাকে আৰু এনেকুৱা লাগে যে আমি সকলোখিনি কৰিব পাৰিম এণ্ড দ্য কিউৰিয়চিটি এণ্ড এক্সপেৰিমেণ্টেশ্যন এট ওৱান টাইম পেভ দ্য পাৰ্থ অফ চাকচেছ এণ্ড এট আদাৰ বিকজ আনচাৰ্টেনিটি য়েছ চ' বিভিন্ন ধৰণৰ আমাৰ কিউৰিয়চিটিবোৰ থাকে উই কিউৰিয়চিটি থাকিবই ডেফিনেটলি যিহেতু আমি বিভিন্ন ধৰণৰ চেইঞ্জৰ সন্মুখীন হৈ আহি থাকোঁ উই কাম এক্ৰছ লেঞ্জেছ ইন আৰ লাইফ য়েছ আমাক যি ধৰণে ছ'চাইটিয়ে চাইছিলে বা আমাৰ যিটো ছ'চাইটিৰ প্ৰতি দৃষ্টিভংগী বা আমাৰ এইবোৰ ফিজিকেল চেঞ্জেছ ইম'চনেল চেইঞ্জেছ দেৰ আৰ লটছ অফ চেঞ্জেছ এণ্ড উই অল কাম এক্ৰছ দিছ চেঞ্জ চ' সেইকাৰণে জি ষ্টেনলি হ'লে এই ষ্টেজটো কি বুলি কোৱা হৈছে কি বুলি কৈছে ষ্টেজ অফ শ্ৰম এণ্ড ষ্ট্ৰেছ য়েছ ধুমুহা আৰু ফিৰণৰ কাল বুলি কৈছে এণ্ড জি ইনষ্টেনলি হল ইজ দ্য ফাদাৰ অফ চাইণ্টিফিক ৰিচাৰ্চ ইন এডাল চেন্স চ' এডলচেঞ্চ চাইক'লজিৰ পিতৃস্বৰূপ বুলি ক'লে কোন হ'ব ইট ইজ ন আদাৰ দেন জি ষ্টেনলি হল ঠিক আছে ডেফিনেশ্যনবোৰ দিয়া আছে দ্য ৱৰ্ল্ড এডলচেঞ্চ হেজ বিন ডিৰাই ফ্ৰম লেটিন ৱৰ্ড এডলিচৰ উইচ মিনিং টু গ্ৰ' আপ অ'ৰ টু মেচিয়ৰ ঠিক লেটিন ভাষাৰ পৰা আহিছে আৰু সেই শব্দটো হ'ল এডলিচৰ এণ্ড ইয়াৰ মিনিংটো হ'ল টু গ্ৰ' আপ অ'ৰ টু মেচিউৰ ঠিক আছে চ' ইয়াক বিভিন্ন ইনস্টিটিউট বা বিভিন্ন ব্যক্তি ইয়াক বিভিন্ন ধরনের ডিফাইন করা হয়েছে পিরিয়ড অফ ট্রানজেশন বিটুইন চাইল্ডহুড এন্ড অ্যাডাল্টহুড দ্যাট ইনভলভ আ নাম্বার অফ চেঞ্জেস ইন বডি এন্ড মাইন্ড ইয়েস এটা ট্রানজেশনের পিরিয়ড ইয়াত আমার একটা পরিবর্তনের য'ত নেকি আমি চাইল্ডহুডৰ পৰা এডাল চাইল্ডহুড আৰু এডাল্টহুডৰ মাজত থাকোঁ আৰু চাইল্ডহুডৰ পৰা এডাল্টহুডলৈকে পাবলৈ কাৰণে যিখিনি চেঞ্জেছ থাকে সেই গোটেই চেঞ্জেছখিনি আমাৰ প্ৰচেছত থাকে ডিউৰিং দ্য ষ্টেজ অফ এডালচেন্স চ' ডাব্লিউ এইচ ইউ ডিফাইনছ এডালচেনছ ইজ দ্য ফেজ অফ লাইফ বিটুইন ইলে টেন টু নাইনটিন ইয়াৰ্ছ অফ এজ কেৰেক্টাৰাইজ বাই ফিজিকেল গ্ৰোথ ইম'চনেল চাইক'লজিকেল বিহেভিয়াৰেল চেঞ্জেছ দাছ ব্ৰিংগিং আউট ট্ৰান্সফৰ্মেশ্যন ফ্ৰম চাইল্ডহুড টু এডাল্টহুড য়েছ চ' ডাব্লিউ এইচ ইউ আই কি কৈছে ডাব্লিউ এইচ এডাল চেঞ্চ বুলি কওঁতে ন দহ বছৰৰ পৰা ঊনৈছ বছৰৰ বয়সৰ যিখিনি সেই সময়ছোৱা সেইখিনিক এডাল চেন্স পিৰিয়ড বুলি কৈছে আৰু কৈছে যে ইয়াত বিভিন্ন ধৰণৰ ফিজিকেল গ্ৰ'থবোৰ হয় ইম'চনেল চেঞ্জেছবোৰ হয় চাইক'লজিকেল চেঞ্জেছবোৰ হয় আৰু বিহেভিয়াৰেল চেঞ্জেছবোৰ হয় এণ্ড এই চেঞ্জেছখিনিয়ে আমাক কি কৰে বাল্যৰ বা ইউন' চাইল চাইল্ডৰ পৰা এডাল্টলে কনভাৰ্ট কৰে চ' দিছ চেঞ্জেছ ইউজুৱেলি অকাৰ এ ইয়েৰ অ'ৰ টু ইয়াৰ আৰ্লিয়াৰ ইন গাৰ্লছ দেন বইজ চ' ডেভলপমেণ্ট ছোৱালীৰ ক্ষেত্ৰত ডেভলপমেণ্ট ল'ৰাতকৈ অকণমান বেছি বা অকণমান আগতীয়াকৈ আৰম্ভ হৈ যায় এণ্ড এই সময়ছোৱাত কিছুমান যিখিনি চেঞ্জেছ থাকে তাৰমানে অভাৰ্ড চেঞ্জেছ যিখিনি থাকে দে আৰ চাম এক্সটাৰনেলি ভিজিবল চেঞ্জেছ যিখিনি মানুহে দেখে যেনে আমাৰ ছেপ চাইজ বা আমাৰ ফিজিকেল এপিয়াৰঞ্চ ঠিক আছে সেইখিনি মানুহে দেখে গতিকে এক্সাৰ্নে ভিজিবল এণ্ড আৰছ কৰিছো যে এডলচেঞ্চ ইজৰিয়ানজেচন গতিকে ইয়াত বিভিন্ন ধৰণৰ কি কি চেঞ্জেছ আহে আমি সেইখিনি অকণমান ডিচকাছ কৰি লওঁ থাকে ফিজিকেল চেঞ্জেছ ইন বইজ যেনে গ্ৰোথ স্প্ৰাউট অকাৰচ এণ্ড চল্ডাৰ ব্ৰডান মাছলছ ডেভেলপ স্কিন বিকামছ অইলি এণ্ড স্পাকচন ইন দ্য টেষ্টিজ এণ্ড ইজাকুলেশ্যন অকাৰ য়েছ ভইচ ডিপ এনছ গ্ৰোথ অফ মোষ্ট এণ্ড বিয়াৰ গ্ৰোথ অফ আণ্ডাৰ আৰ্ম চেছ এণ্ড জেনিটেল হেয়াৰ পেনিছ এণ্ড টেষ্টিছ ইনলাৰ্জমেণ্ট চ' দিজ আৰ দ্য ফিজিকেল চেঞ্জেছ বয় ইন বইজ এণ্ড ছোৱালী মানুহতো কিছুমান সেই তেনেকুৱা ধৰণৰ ফিজিকেল চেঞ্জেছবোৰ থাকে যেনে গ্ৰোথ স্প্ৰেড অকাৰ ব্ৰেছ ডেভেলপমেণ্ট স্কিনী হিপাইজ আৰম দ্য ফিজিকেল চেঞ্জেছ ডেট অকাৰ ইন এডাল গাৰ্ল ঠিক আছে এণ্ড লাইক ৱাইজ কিছুমান আমাৰ ইউনো চেক্সুৱেল চেঞ্জেছবোৰ থাকে ঠিক আমাৰ ছেক্স অৰ্গেনবোৰত চেঞ্জ হয় বা ছেক্সুৱেল ফিলিংছবোৰ আমাৰ ডেভেলপ হয় ঠিক বৰ্থ ইন বইজ এজ ৱেল এজ গাৰ্লছ আৰু ইমচনেল আৰু ছ'চিয়েল চেঞ্জ থাকে তার মানে আমার ইমোশনাল স্টেবিলিটি আরম্ভ হয়ে যায় আমি বিভিন্ন ধরনের যেহেতু ইমোশনাল চেঞ্জেসব ফেস করব আরম্ভ করবো বা আমার বিভিন্ন ধরনের ফিলিংসব ডেভেলপ হয় গতি ইমোশনাল ইনস্টেবিলিটি থাকে এট দা সেম টাইম যেহেতু মই আগত ডিসকাস কৰিছো যে এডল্ট সেন্সত এতে আমি যেতিয়া চাইল্ডহুডত আস চাইল্ডহুডত সোসাইটিয়ে সসাইটিয়ে যেন চাইছিলে বা আমাক ইউ নো তেওঁলোকে আমাক এক্সেপ্ট কৰিছিলে সেই ধৰণে ধরনের আমার সেন্সত সেন্স নকৰে দ্যাট মিন্স দেৰ ৱে অফ লুকিং এট আ চাইল্ড ডিউৰিং এডাল চেঞ্চ ইজ কমপ্লিট ডিফ কমপ্লিটলি ডিফাৰেণ্ট ফ্ৰম দ্য টাইম অফ চাইল্ডহুড চ' গতিকে ইয়াত কিছুমান ছ'চিয়েল চেঞ্জেছো থাকে এণ্ড এইখিনি আপোনালোকে গোটেই পি ডি এফ খিনি পাই যাব চালে মই জাষ্ট কেৰেক্টাৰিষ্টিকছখিনি অকণমান ডিচকাছ কৰি দিছোঁ চ' কেৰেক্টাৰিষ্টিক্সবোৰ কি কি হয় এডল্ট চেঞ্চত গ্ৰ'থ স্প্ৰ' এডাল চেঞ্চ এক্সপেৰিয়েঞ্চ বেৰিং ৰেষ্ট অফ মেচুৰেশ্যন চৰি ৰেটচ অফ মেচুৰেশ্যন এণ্ড অফ এণ্ড পিউবাৰটেড বাই ফিজিকেল চেঞ্জ মেকিং বাৰ্ণাৰেবল অফ হেল্থ এণ্ড পুৱাৰ হেবিট অফ এক্সপেৰিমেণ্টেচন চেল্ফ ইমেজ টাইট টু ফিজিকেল এপিয়াৰেঞ্চ য়েছ তাৰমানে আমি কি ভাবোঁ ফিজিকেল এপিয়াৰেঞ্চটোৱে মোৰ ইমেজ আৰু ৰাইট সেইকাৰণে আমি নিজক বা নিজৰ এপিয়াৰেঞ্চটো আমি ভাল কৰিব বিচাৰোঁ এণ্ড ফ্লাকচুৱে ফ্লাকচুৱেটিং চেল্ফ ডিছকভাৰী আমি নিজক চিনি পাবলৈ চেষ্টা কৰোঁ বাট ইট অলওয়েজ ইউনো ফ্লাকচুয়েট ঠিক আছে অফ and আইডেন্টি আমাক আইডেন্টি লাগে আর আমি আন্ডারত আমি কন্ট্রোল হব নিবিগোট্রিজিম সো হাইট এন্ড সেল্ফ কনসিয়াশনেস লিজ টুকিং বিহেভিয়ার সিকিং বিহেভিয়ারও আমার থাকে ইমোশনাল আনস্টেবিলিটি থাকে যেহেতু আমি বিভিন্ন ধৰণৰ নতুন ফিলিংস বা কনফ্লিক আমি ফেস কর কিউৰিয়চিটি এণ্ড এক্সপেৰিমেণ্টেশ্যন আমি আমাৰ মাইণ্ডত বহুতখিনি প্ৰশ্ন থাকে এণ্ড এট দ্য চেম টাইম আমি বহুতখিনি এক্সপেৰিমেণ্টেশ্যনছবোৰ কৰিব বিচাৰোঁ ইউন' এডভাঞ্চ কৰিব বিচাৰোঁ য়েছ পিয়ৰ ইনফ্লুৱেঞ্চ অথনি মই ডিচকাছ কৰিছোঁ যে ফ্ৰেণ্ডছৰ বেছিকৈ ইনফ্লুৱেঞ্চ থাকে গতিকে পিয়াৰৰ ইনফ্লুৱেঞ্চখিনি মেক্সিমাম থাকে ঠিক চিফটিং ৰিলেশ্যনশ্বিপছ চ' এডাল এণ্ড টেনচেল ফ্ৰম চেম চেক্স ফ্ৰেণ্ডশ্বিপ টু ট্ৰানজিচন ফ্ৰম চেম চেক্স ফ্ৰেণ্ডশ্বিপ টু ইনক্ৰিজ ইণ্টাৰেষ্ট ইন বৌ ছেক্সেজ অফেন লিডিং এগ্ৰেচন এণ্ড আৰ্গুমেণ্টিভনেছ উইথ পেৰেণ্টছ ৰাইট চ' আইডিয়েলিজিম এণ্ড কুৱেশ্বনিং অফ ভেলিউজ যিখিনি ভেলিউজবোৰ আছে যিখিনি নিয়ম নীতিবোৰ আছে সেইখিনি তেওঁলোকে কুৱেশ্যন কৰা আৰম্ভ কৰে শ্বৰ্ট টাৰ্ম থিংকিং মানে থিংকিং ইমান ডেভলপ নহয় এণ্ড ডিজায়াৰ অ ফৰ ৰিকগনিশ্যন আমাক কি লাগে ৰিকগনিশ্যন লাগে য়েছ চ' দিছ ইজ অল এবাউট এডাল চেন্স নাও লেটছ ডিছকাছ ফিউ কুৱেশ্যন ৰিলেটেড টু এডাল্ট চেন্স চ' এডাল্ট চেন্স ইজ জেনেৰেলি ডিফাইণ্ড এজ এ পিৰিয়ড বিটুইন য়েছ এডাল্ট চেন্স ইজ জেনেৰেলি ডিফাইণ্ড এজ এ পিৰিয়ড বিটুইন আপোনালোকে এজ চুন এজ পচিবল য়েছ যিসকলে চাই আছে কমেণ্ট কৰা আৰম্ভ কৰি দিয়ক উইচ উইল বি দ্য কাৰেক্ট আনচাৰ হে মই আপোনালোকক থাৰ্টি থাৰ্টি নহয় টুৱেণ্টি ছেকেণ্ডছ দিওঁ টুৱেণ্টি ছেকেণ্ডছত আপোনালোকে আনচাৰখিনি দি যাওক য়েছ এডাল চেন্স ইজ জেনেৰেলি ডিফাইন এজ এ পিৰিয়ড বিটুইন Birth to 5 years, 6 to 12 years, 13 to 19, 20 to 30. What will be the correct answer? Okay, so here the correct answer will be option C. Okay. Next, what physical change occur during the adolescence in boys and girls? So physical mm -hmm. change physical change during adolescence. Growth, sprout, and development of secondary sexual character.

এণ্ড ডিক্ৰিজ মেটাবলিজম এণ্ড বন ডেঞ্চিটি ইয়াত আমি বহুত বেছি এনাৰ্জিটিক হওঁ ইন চাম ৰেয়াৰ কেচেছ বিকজ অফ ইউন' চাম ডিজিজ দেয়াৰ মাইণ্ড বি চাৰ্টেইন কেচেছ য'ত নেকি মেটাবলিজম বা বন ডেনচিটি ডিক্ৰিজ হয় বাট চান্স নাথাকে মেক্সিমাম টাইম এডাল চেঞ্চৰ আমি যদি একচুৱেল কেৰেক্টাৰিষ্টিকছ চাওঁ তেতিয়া আমাৰ এইখিনি প্ৰব্লেম নাথাকে বা হেয়াৰ লছ এণ্ড ভিজেন চে ভিজেন চেইঞ্জো আমাৰ এডাল চেঞ্চত নাথাকে নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী দ্য চাইক'লজিকেল ডেভেলপমেণ্ট অফ এডাল্ট চেন্স ইজ কেৰেক্টৰাইজ বাই চাইক'লজিকেল ডেভেলপমেণ্ট এডাল্ট চেন্সত কি ধৰণে কেৰেক্টাৰাইজ কৰা হৈছে ইনক্ৰিজ ডিপেণ্ডেঞ্চি অন এডাল্টছ আমি ডিপেণ্ডেণ্ট হৈ থাকোঁ নেকি নো উই অলৱেজ ওৱান ইনডিপেণ্ডেণ্ট ফৰ্মেশ্যন অফ আইডেণ্টিটি এণ্ড চেল্ফ ইষ্টিম ইজ ইট টু অগন টু চাইল্ডহুড বিহেভিয়াৰ্ছ অ'ৰ ডিক্ৰিজ ছ'চিয়েল ইণ্টাৰেকশ্যন উইচ উইল বি দা কাৰেক্ট আনচাৰ

বি পিয়াৰ প্ৰেছাৰ এণ্ড চাবচেঞ্চ এবিশ্যন হোৱাট ইজ দ্য চিগনিফিকেণ্ট ইছ্যু ফেচ বাই এডল্ট এণ্ড ডিউৰিং দ্য টাৰ্ম অফ এডুকেশ্যন শৈক্ষিক ক্ষেত্ৰত বা শিক্ষাৰ ক্ষেত্ৰত মেইন ইছ্যু কেনেকুৱা ধৰণৰ ইছ্যুৰ সন্মুখীন হ'বলগীয়া হয়নেল ৰিচৰ্চেছ নেক্সট Adolescents often face challenges related to Kanakwadhana challenge or Hanbukin hoy. What will be the correct answer? The correct answer will be option B physical and emotional changes. Next, what is the significant concern for adolescents regarding their mental health? Mental health or significant concern ki য়েছ ছাবচেঞ্চ এবিউজ এণ্ড মেণ্টেল হেল্থ ডিচৰ্ডাৰ অ'কে দ ভেৰি ইম্পৰ্টেণ্ট কনচাৰ্ণ ফৰ এডালচেন্স ৰিগাৰ্ডিং দেয়াৰ মেণ্টেল হেল্থ নেক্সট হোৱাট ইজ দিগনিফিকেণ্ট বেৰিয়াৰ টু এডালছ এণ্ড গাৰ্লছ এডুকেশ্যন ইন চাৰ্টেন চ'চাইটিজ হোৱাট উইল বি দা প্ৰব্লেম আৰু ছোৱালী মানুহৰ কাৰণে এটা চেলেঞ্জ থাকে যিহেতু এডালচেন্সত দে অলৰেডি হিট দিয়ে ফিউৱাৰ্টি ফিউৱাৰ্টি হিট কৰাৰ লগে লগে তেওঁলোকে এটা চেলেঞ্জ ফেচ কৰে Education or sector, and what is that? The correct answer is A, B, C, D. Ki hobo option C. Next, adolescents often face challenges related to equal opportunities for growth. What will be the correct answer? but peer pressure and body image issue, decrease need of for independence, equal access to recreational activities. What will be the correct answer? আমাৰ আমাৰ কাৰণে এটা ডাঙৰ চেলেঞ্জ হ'ল পিয়াৰ প্ৰেছাৰ এণ্ড বডি ইমেজ ইছ্যু য়েছ আমি নিজক লৈ যিহেতু বহুত কনচাৰ্ণ আৰু আমাৰ পিয়াৰৰ আমাৰ ওপৰত বহুত বেছি ইনফ্লুৱেঞ্চ থাকে নেক্সট উইচ ইজ দ্য ম'ষ্ট মেজৰ ইছ্যু এফেক্টিং এডলচেনছ ইন টাৰ্ম অফ ছেক্সুৱেল এণ্ড ৰিপ্ৰডাক্টিভ হেল্থিমিটেড এক্সেছ টু কনট্ৰাছেপ্টিভ এণ্ড ফেমিলি প্লেনিং ঠিকে okay next question which one of uh, which one of the significant consequence of substance abuse among adolescents which is one of the significant consequence of substance substance, substance abuser ki uh, among the adolescents yes so option c negative impact on brain development and academic performance next what is the significant challenge faced by adolescents in many societies in terms of mental health in case of mental health this one challenge faced by the adolescents and what is that the correct answer is high level of stress and anxiety next adolescents often face challenge related to we already discussed I had a question to repeat whole. next. okay. so what is the <coughs> significant barrier of adolescence mental health in many societies? Strong, uh, significant, uh, sorry, strong family support, stigma and lack of awareness about mental health, equal opportunities for grow growth, availability of recreational activities. what will be the correct answer? Kunubayi, go, go, ইম্পৰ্টেণ্ট হয় বাট মেণ্টেল হেল্থৰ বিষয়ে মানুহবোৰ ইমান আৱেৰ নাথাকে আমাৰ চ'চাইটি ইমান আৱেৰ নহয় আৰু মেণ্টেল হেল্থ ইছ থকা বুলি ক'লে সেইটো এটা ষ্টেগমা সেইটো এটা কলংক বুলি ভাবি লয় মানুহে ঠিক আছে নেক্সট ইজনিফিকেণ্ট কনচাৰ্ণ অফ এডাল ৰিগাৰ্ডিং দেৰ ফিজিকেল হেল্থেল হেল্থেঞ্চ এবি আনহেলথি Diet. Yes. Next, what is the significant issue affecting adolescents in terms of social interaction? A, B, C, D, Kiho, correct answer? Try to answer as soon as possible. Okay, so the correct answer will be option B: that is peer pressure and social media influence. Next. Adults often face challenge related to what will be the correct answer? Yes, ABCD challenge related to peer pressure and body image issues. Okay. So healthcare by healthcare barrier for adults so what is the significant barrier to adolescents access to healthcare in certain societies what will be the correct answer the correct answer here will be option b stigma and lack of awareness about healthcare next what is the most uh, sorry what is one of the major issue affecting adolescents in term of nutrition and diet so again same Substance abuse and unhealthy eating habits. Next, what is the significant concern for adolescents regarding their social development? Again, the answer will be option B: peer pressure and social isolation. Next, adolescents often face challenge related to. I could repeat all. Okay. Next question. Hmm. So what is the significant barrier of adolescents' access to quality education in certain societies? What will be the correct answer? The correct uh, correct answer will be again option B, that is stigma and lack of awareness about education. Next, what is the major challenge faced by adolescents in terms of technology and media? Yes, decrease needs for technological issues. सरी स्किल्स ठीक है डिक्रीज नीड फर टेक्नोलॉजिकल स्किल टेक्नोलजिकल स्किल बेसि गुरुत्व निद जी टेक्नोलिकल स्किल खूब इम्पर्टेंट दिस इज वन अफ द मेजर चैलेंज ओके नेक्स्ट व्हाट इज द सिग्निफिकेंट कन्सार्न फर एडल्ट रिगार्डिंग दियर इकोनॉमिक सीचुएशन सो व्हाट विल बी द करेक्ट आंसर ए बी सी डी करेक्ट आंसर हम ऑप्शन बी फाइनेंशियल डिपेंडेंसी एंड इकोनॉमिक इनस्टेबिलिटी নেক্সট এডলচেন্স অফ এন ফেচ চেলেঞ্জ ৰিলেটেড টু মাই গড কুৱেশ্যন ইজ বিন ৰিপিটেড এগেইন নেক্সট হোৱাট ইজ এডলচেঞ্চ ইট ইজ আ ফেজ অফ লাইফ বিটুইন চাইল্ডহুড এণ্ড এডাল্টহুড চলো চ' একৰ্ডিং টু ডাব্লিউচ' ডাব্লিউ এইচঅ' কি কৈছে এডলচেঞ্চৰ এজ কিমানৰ পৰা কিমানলৈকে থাকে ইট ইজ ফ্ৰম টেন টু নাইনটিন ইয়াৰ্ছ सो व्हाट इज द फोकस की? एक्सप्लोरिंग एंड एक्सपेरिमेंटिंग विद एक्सपेरिम बिहेवियर, ओके हाउ डाज एडल्ट कंट्रीब्यूट टू एडल्टुड एडल्ट और कंट्रीब्यूशन की थे एडल्टहुड एडल्ट सेन्सतर एक्सपेरियस फेस कर গতিকে সেই গোটেই এক্সপেৰিয়েঞ্চ বা স্কিলছ বা নলেজৰ কি থাকে এডাল্টহুডত এটা ইম্পেক্ট থাকে অ'কে চ' লাষ্ট কুৱেশ্যন হোৱাট ডাজ দ্য টাৰ্ম পিউৱাৰ্টি স্পেচিফিকেলি ৰিফাৰ্ছ টু পিউৱাৰ্টি মানে কি পিউৱাৰ্টি মিনচ ফিজিকেল এণ্ড চেক্সুৱেল মেচুৰেচন ইন বইজ এণ্ড গাৰ্লছ অ'কে চ' ডেট চিট ফৰ টুডে দিছ ৱেৰ দ্য কুৱেশ্যনছ ৰিলেটেড টু দ্য ফাৰ্ষ্ট টপিক অফ থাৰ্ড ইউনিট ডেট ইজ চিগনিফিকেন্স অফ এডাল চেন্স আৰু এডাল্ট চেন্স চাইক'লজি আৰম্ভ কৰিছোঁ জাষ্ট আৰু কেইটামান ক্লাছত সেই গোটেই ইউটিউব ছিৰিজটো শেষ হ'ব এণ্ড বিফ'ৰ ডেট ইফ ইউ ৱান টু জইন আৰ প্লাছ কৰ্চেছ ইউ কেন জইন দ্য প্লাছ ক'ৰ্ছেছ যিটো অলৰেডি আৰম্ভ হৈছে এণ্ড হিয়েৰ ইউল গেট লাইভ ক্লাছেছ আৰ উইকলি মক টেষ্ট থাকিব প্ৰেক্টিক প্ৰেক্টিচ মেটেৰিয়েলছবোৰ থাকিব এণ্ড আমি চিলেবাছ কমপ্লিট চিলেবাছ ফ'ল' কৰোঁ ইয়াত আপোনালোকে জেনেৰেল ইংলিছ পাই যাব গোটেইখিনি আছামিন পিপলখিনি পাব জেনেৰেল ইংলিছ যিহেতু মই নিজেই কমপ্লিট কৰিছোঁ গতিকে আপোনালোকে জেনেৰেল ইংলিছ পঢ়ি খুব ভাল পাব এণ্ড কাৰেণ্ট এফেয়াৰ্ছখিনি মেথছখিনি গোটেইখিনি আপোনালোকে এটা কোৰ্চতে এভেইলেবল পাব তাৰ কাৰণে আপোনালোকে কি কৰিব লাগে জাষ্ট এই এক্সাম ক্ৰেকাৰছ আছাম এপটো ডাউনলোড কৰিলে হ'ল ফ্ৰম গুগল প্লে' ষ্ট'ৰ আৰু লিংক আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব আৰু যদি আৰু বিশেষ ইনফৰমেচন লাগে ইউ কেন জাষ্ট ড্ৰপ ইউ মেছেজ ইন দিছ নাম্বাৰ ছিক্স ট্ৰিপল জিৰ' ফাইভ ছেভেন ফাইভ নাইন টু নাইনত অ'কে চ' থেংক ইউ ছ' মাছ এণ্ড য়েছ দে ইজ ওৱান মোৰ এনাউন্সমেণ্ট যে যিডিপিও এ পি যেটু এর যদি পরীক্ষা কন্ডাক্ট করব সিডি পি ইউ সি অপশনেল পেপার এডুকেশন উইথ সাইকোলজি আর চাইল্ড ডেভেলপমেন্ট লম বলে ভাবিছে আপনার এবাৰ চেক পাৰে বা আপনার ডাইরেক্টলি মোক মেসেজ ড্রপ পাৰে ঠিক আছে আই থিঙ্ক সাম অফ ইউ মাই হ্যাভ মাই নাম্বার ইয়েস সো আপন ডাইরেক্টলি মোক মেসেজ ড্রপ পাৰে ইফ ইউ হ্যাভ নট ইউ ন' ই জইন দ্য প্লাছ কোৰ্চ ফৰ চি ডি পি ই চি ডি পি ইৰ কাৰণে যদি প্লাছ কোৰ্চ জইন কৰিব বিচাৰে আপোনালোকে এপটো ডাউনলোড কৰিব পাৰে এণ্ড এট দ্য চেম টাইম আপোনালোকে যদি চি ডি পি ইৰ অপচনেল পেপাৰ ইকনমিক্স বা এডুকেশ্যন উইথ চাইক'লজি বা চাইল্ড ডেভেলপমেণ্ট যদি অপচনেল পেপাৰ আপোনালোকে লৈছে তেতিয়াও আপোনালোকে আমাৰ কোৰ্চ জইন কৰিব পাৰে দ্য কোৰ্চ ইজ এন ভেৰি মিনিমেল ইউন' ৰেট চ' বহুত কম পইচাত আপোনালোকে কোৰ্চ পাই যাব এণ্ড এডুকেচন উইথ চাইক'লজিৰ কোৰ্চ মই অলৰেডি আৰম্ভ কৰিছোঁ আৰম্ভ কৰিছোঁ মানে ইটছ গয়িং অন চলিয়ে আছে শেষ হওঁ হওঁ আপোনালোকে সেইখিনি ৰেকৰ্ডেড ভিডিঅ'খিনি পাই যাব যিমানখিনি ষ্টাডি মেটেৰিয়েলছখিনি আছে সেই গোটেই ষ্টাডি মেটেৰিয়েলছ খিনি পাব মক টেষ্টখিনি পাব এণ্ড এট দ্য চেম টাইম যিসকলে চাইল্ড ডেভেলপমেণ্ট অপচনেল পেপাৰ ল'ম বুলি ভাবিছে তেওঁলোকৰ কাৰণে খুবেই ভাল খবৰ যে এতিয়ালৈকে কোৰ্চ আৰম্ভ হোৱা নাই এণ্ড ভেৰি চুন আই এম গোৱিং টু ষ্টাৰ্ট দৰ্চ ফৰ ইউ অল চ' ইফ ইউ ওৱান এনি অফ দ্য ইনফৰ্মেশ্যন বা যদি আৰু ইনফৰ্মেশ্যন লাগে ইউ কেন জাষ্ট ড্ৰপ আ মেছেজ উইথ ইউৰ নেম এণ্ড অপচনেল পেপাৰ টু দ্য নাম্বাৰ চেভেন জিৰ' নাইন নাইন এইট টু টু থ্ৰী টু ফ'ৰ চ' দিছ ইজ মাই হোৱাটছএপ নম্বৰ ইয়াত আপোনালোকে মেছেজ ড্ৰপ কৰিব পাৰে ইফ ইউ ৱান টু গেট জইণ্ড ইফ ইউৱান টু গেট এন ৰ'ল বা আপোনালোকে কল কৰিব পাৰে ছিক্স ট্ৰিপল জিৰ' ফাইভ ছেভেন ফাইভ নাইন টু নাইন এইট অ'কে চ' ডেটছ ইট ফৰ টুডে' থেংক ইউ চ' মাছ এণ্ড এতিয়াৰ পৰা আমি যিমান পাৰোঁ ইউ ন' ক্লাছখিনি আৰু কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম ফৰ ছাম ৰিজন আই ৱাজ নট এবল টু টেক ক্লাছেজ অন ইউটিউব বাট য়েছ নাও অনল বি কণ্টিনিউ ইন ইউটিউব অলছ' এণ্ড প্লিজ ডাউনলোড এণ্ড চেক আৰ এপ ইউল গেট অল দ্য ক'ৰ্চেছ দেৰ ফৰ এনি ইনফৰমেশ্যন ইউ কেন জাষ্ট ডায়ল দ্য নাম্বাৰ ছিক্স ট্ৰিপল জিৰ' ফাইভ ছেভেন ফাইভ নাইন টু নাইনত য়েছ আৰু যদি ভাল লাগিছে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যদি কিবা কুৱেৰী আছে ইউ কেন ড্ৰপ ইউৰ কমেণ্ট এজ ৱেল এণ্ড পেডাগজি যদি এতিয়ালৈকে জইন কৰা নাই আপোনালোকে কাইণ্ডলি পেডাগজি এবাৰ জইন কৰি লওক গোটেইখিনি ষ্টাডি মেটেৰিয়েলছ আপোনালোকে তাত এভেইলেবল পাব এটা ফাইলত য়েছ আৰু পেডাগজি বুলিয়ে নহয় পেডাগজিৰ লগত আপোনালোকে তাত জেনেৰেল ইংলিছ পাব এণ্ড বাকী কৰ্চেছ যিখিনি আছে সেই গোটেইখিনি আপোনালোকে পাই যাব অ'কে চ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' চি ইউ চোন ইন নেক্সট ভিডিঅ' টিল দেন টেক কেয়াৰ এণ্ড কিপ অন ষ্টাৰ্টিং চ' বাবাই থেংক ইউ ছ' মাছ